খানা মই কিন্তু আজি মাছ দিছে মাছ খোৱা নাই লৈ আহিছোঁ আমলেট গোজ দেখিছে আৰু পনীৰ দুপিছমান লৈ আহিছোঁ আৰু দেখিছে পাম খুলিছে ৰোষ্টাবাউটৰ কামবিলাক কেনেকুৱা ধৰণৰ হেল্ল' গাইজ গুড মৰ্ণিং ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ আৰু আজি ছটা বাজিব আৰু ছটা বজিব আৰু এতিয়া নদীটোলৈ ওলাই আছোঁ আৰু এজন ভাইটিয়ে খুব মোক কমেণ্ট কৰি আছিল যে ৰোষ্টাবাউটৰ ভিডিঅ' দিয়ক ৰোষ্টাবাউটৰ ডিটেইলছ দিয়ক মানে চেলাৰী কি কাম কি তো আজি ৰোষ্টাবাউটৰ কেনেকুৱা ধৰণৰনো কাম কি হয় কেনেকুৱা কি কৰে তো সকলো ধৰণৰ আপডেট দিবলৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিম যে যিমানখিনি সময় পাৰোঁ যিমানখিনি পাৰোঁ দেখাবলৈ আপোনালোকক তো ভিডিঅ'টো শেষৰলৈকে চাই থাকিব আপোনালোকে আৰু শেষত ক'ম কিমান চেলাৰী কিমান কি তো শেষৰলৈকে ভিডিঅ'টো চাই থাকিব তো এতিয়া মিটিং হ'ব মিটিং চিটিং কৰি লওঁ আমাৰ টুৰ্ক্স মিটিংখন তো গৈ থাকোঁ ব'লক দেখাই থাকিম আপোনালোকক আৰু ইয়াতে কুঁৱলী পৰিছে একদম ঠাণ্ডা দিনৰ পৰিৱেশটো যিটো মৌচুমটো আহে ন জলবায়ুটো সেইটো আহিব ধৰিছে তো সেইখিনি অলপ দেখাম পৰিৱেশটো খুব সুন্দৰ হৈ আছে বাহিৰৰ ব'লক কমিলে বাৰু কুঁৱলী কুঁৱলী পৰি আছিলে অলপ আগত এইটো দেখিছে আমাৰ এতিয়া ৱেল্ডাৰ ৱৰ্কশ্বপটো আৰু ৱেল্ডাৰ ৱৰ্কশ্বপত যিজন আছে এইফালে এজন এইজন দেখিছে মাৰি আছে হাতুৰিয়ে ছ' এজন তেওঁ কামবিলাক তেনেকুৱা ধৰণৰ আৰু ৰোষ্টাবাউটৰ কামবিলাক বিভিন্ন ধৰণৰ কাম কৰিব লাগে ৰোষ্টাবাউটৰবিলাকে পাম ছাৰ্ভিচ কৰি আছে দেখিছে আৰু এতিয়াই কৈ থওঁ আপোনালোকক যে ৰোষ্টাবাউটৰ নিৰ্দিষ্ট এটা কাম নাই নিৰ্দিষ্ট এইটোৱেই কৰিব লাগিব সেইবুলি কাম নাই বিভিন্ন ধৰণৰ কাম কৰিব লাগে মেকানিকেলে হওক ইলেক্ট্ৰিকেলে হওক এইফালে অলপ আমাৰ মাট পামকেইটা যিকেইটা আমি ইয়াৰ এই পামকেইটা নহ'লে আমি ড্ৰিলিং কৰিব নোৱাৰোঁ সেই পামকেইটাৰ ভিতৰত অলপ ছেটিংবিলাক অলপ দেখাবলৈ চেষ্টা কৰিছোঁ টুলছবিলাক এয়া চাওক ভিতৰত কেনেকুৱা ধৰণৰ বস্তুবিলাক সোমাই থাকে অলপ দেখাইছোঁ পাম্পৰ এটা বস্তু বেয়া হ'ল যিটো আমি ভাল বুলি কওঁ সেইটো চিল পেক খুলি আছোঁ দেখিছে পূৰা নতুন লগাই দিওঁ মানে একেবাৰে বেয়া হৈ গ'ল গতিকে অলপ বেয়া হোৱা হ'লে অলপ পুৰণাবিলাক আছে লগালোহেঁতেন কিন্তু এতিয়া অলপ বেয়া হৈ গ'লতো একেবাৰে ছ' সেইকাৰণে নতুন এটা লগাওঁ বুলি ভাবিছোঁ দেখিছে এয়া পূৰা চিল পেক খুলিছোঁ এইটো ভাল আৰু এইফালে দেখিছে আমাৰ ইয়াতে জানেই গ্ৰীছৰ হওক তেলৰ হওক বিভিন্ন ধৰণৰ এইবিলাকেই কাম হয় সেইবিলাক হাত মোহাৰি মুচিবলৈ বা কিছুমান টুলছ চফা কৰিবলৈ আমাৰ কাপোৰবিলাক এনেকৈ আহে আৰু ইয়াতো সোমাই আছে কাপোৰ ইয়াত দেখিছে যিবিলাক আমি জুট বুলি কওঁ কিছুমান কটন আছে সেইবিলাক ইয়াতে সোমাই থাকে আৰু এনেধৰণে বস্তাত আহে আৰু এইফালে আমি পাম্পটো অলপ ছাৰ্ভিচিং কৰিছিলোঁ দেখাইছোঁ অলপ এইফালে দেখিছে সকলোৱে কৰিব লাগে ইয়াত ৰোষ্টাবাউট বুলি কথা নাই সকলোৱে আমি মিলি মিলি কৰোঁ কাৰণ ইমাৰ্জেঞ্চি টাইমত সোনকালে হ'ব লাগিব আৰু এতিয়া খাবলৈ আহিছোঁ আৰু খাই মেলি আকৌ চাওঁ আৰু এইফালে খানা মই কিন্তু আজি মাছ দিছে মাছ খোৱা নাই লৈ আহিছোঁ আমলেট গোজ দেখিছে আৰু পনীৰ দুপিছমান লৈ আহিছোঁ আৰু তেনেকৈ খাওঁ চাওঁ তাৰপিছত লগৰজন আহিব আৰু A few moments later aro video tot alop dekhabole chesta korilu roustabout or kam ki ki buli ejon bhaitie hudi asile gotike prothomre koi diu apnalog je roustabout mane hoise helper kono dhoron ma nidishto bhabe kam nai man nidishto eta kam nai je eneke মেকানিকেলৰ কাম কৰিব ঠিক তেনেকুৱা ধৰণৰ ৰোষ্টাবাউট বা হেল্পাৰ বুলিয়ে কৈছোঁ হেল্পাৰজনৰ কোনো নিৰ্দিষ্ট কাম নাই তেওঁলোকে ইলেক্ট্ৰিচিয়ানৰ লগতো যাব পাৰে তেওঁলোকে মেকানিকৰ লগতো যাব পাৰে তেওঁলোকে ডিলিঙৰ মানুহৰ লগতো কাম কৰিব পাৰে মানে প্ৰতিটো ডিপাৰ্টমেণ্টত তেওঁলোকে কাম কৰিব পাৰে আৰু তেওঁলোক হৈছে হেল্পাৰ মানে কাম মানে শিকিবলৈ কাম শিকিবলৈ আৰু এটা কথা কৈ থওঁ আপোনালোকক যেতিয়া
মোৰ ডিলিং সাইডৰ এক্সপেৰিয়েন্স আছে গটিকে মই ডিলিং সাইডৰ কথাহে কম আপোনালোকক আপোনাৰ যদি ডিলিংত কাম কৰিবলৈ ইচ্ছা আছে হেঁপাহ আছে তেনেহ'লে আপোনালোকে হেল্পাৰত যদি সোমাই হেল্পাৰৰ পৰা যদি ওপৰলৈ যাবলৈ বিচাৰে তেতিয়াহ'লে মোৰ ফালৰ পৰা সেইটো বেষ্ট বুলি ক'ম কাৰণ হেল্পাৰ হৈ থকা টাইমত আপুনি বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টত কাম কৰিব পাৰিব আৰু বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টলৈ আপুনি যাব পাৰিব কাম শিকিব পাৰিব আৰু কোনো ধৰা বন্ধা নিয়ম নাই যেতিয়া আপুনি ৰোষ্টবট বা হেল্পাৰৰ পৰা এখাপ ওপৰলৈ যাব তেতিয়া আপুনি এটা নিৰ্দিষ্ট কামত কৰিব লাগিব তাৰমানে আপোনাক সেই এটা নিৰ্দিষ্ট কাম দি দিয়া হয় যে ধৰি লওক ফ্ল'ৰমেন হৈছোঁ ৰোষ্টবটৰ ওপৰত ফ্ল'ৰমেন য'ত ফ্ল'ৰমেনৰ কাম আপুনি বেলেগ কাম কৰি থাকিলেও সেই যেতিয়া যদি ফ্ল'ৰত কাম হয় তেতিয়া আপুনি বেলেগ কাম কৰি থাকিলেও সেই কামটো এৰি আহি নিজৰ কামটো কৰিবই লাগিব কিন্তু ৰোষ্টবটৰ তেনেকুৱা নহয় মানে ইয়াত কাম কৰি আছে নহয় কামটো শেষ নহ'লেও তেওঁলোকে মানে বেলেগ এটা কামত মাতি দিলেও তেওঁলোকে তাত যাব পাৰিব বা যাবলৈ লাগিব কাৰণ ছিনিয়ৰ এজনেতো ৰোষ্টবটক বা হেল্পাৰজনক মাতিলেতো তেওঁ যাবই লাগিব যে এইটো কাম কৰি আছে নেযাওঁ তেনেকুৱা নহয় তেওঁ যদি ছিনিয়ৰ এজনে মাতে তেওঁ তেতিয়া যাব লাগিবই সেইটো ক্ষেত্ৰত মানে মোৰ যিমানখিনি এক্সপিৰিয়েঞ্চ আছে যিমানখিনি দেখিছোঁ বুজিছোঁ চ' সেইখিনিৰ ওপৰতহে কৈছোঁ দেই আপোনালোকক চ' ৰোষ্টবট বুলি ক'লে এজন হেল্পাৰে বিভিন্ন ধৰণৰ কাম কৰিব পাৰে বিভিন্ন ধৰণৰ কামৰ ওপৰত ডিপেণ্ড কৰি আহিবও পাৰে পাৰিব মানে অন্যথা যদি আপুনি প্ৰমোশ্যন পাই যায় কৈছোঁৱে আগতে প্ৰমোশ্যন পাই যোৱাৰ লগে লগে এটা নিৰ্দিষ্ট কাম আপোনালোকক দি দিয়া হয় চ' সেই কামটো আপুনি কৰিবই লাগিব তো এনেকুৱা ধৰণৰে আৰু নিৰ্দিষ্টভাৱে কোনো কাম নাই ৰোষ্টবট বুলি ক'বলৈ হ'লে বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টত যাব পাৰে কাম কৰিব পাৰে আৰু উঠনি অলপ দেখালোৱে উঠনি আমি পাম্পৰ কাম কৰি আছিলোঁ কাৰণ তাত এজন মানুহে কৰিব নোৱাৰে গতিকে আমি সেই হেল্পাৰকেইজন লৈহে তেওঁলোকে শিকাও হয় আৰু তেওঁলোকে আমি আমাক হেল্প কৰি দিয়াও হয় গতিকে আমি সকলোৱে মিলি মিলি কাম কৰোঁ আৰু ইয়াত যিমান ফিল্ডখনত যিমানখিনি মানুহ আছে আমি কোনো এটা কাম আমি অকলে কৰিব নোৱাৰোঁ সকলোৱে মিলি মিলিহে কোনোবা এটা কাম আমি ছাকচেছফুল হৈ উঠে কোনোবা এটা কাম কৰাৰ সকলোৱে মিলি মিলিহে কাম কৰোঁ আমি যে কোনোবা এজনে অকলে এৰি নিদিওঁ কোনো এজনে অকলে কাম কৰিব নোৱাৰে এই ফিল্ডত বেলেগ ফিল্ডৰ কথা মই নাজানো বাৰু কিন্তু ড্ৰিলিং ফিল্ডৰ কথা কৈছোঁ মই আৰু এতিয়া অলপ সময় পাইছোঁ সেইকাৰণে সেই ভাইটিজনে খুব ৰিকুৱেষ্ট কৰি আছিল যে ৰোষ্টবটৰ ওপৰত ভিডিঅ' বনাওক ৰোষ্টবটৰ কেনেকুৱা ধৰণৰ কাম হয় তাক সেইটোৰ ওপৰত ভিডিঅ' বনাওক তো সেই ভাইটিজনক এতিয়া ডাউটবিলাক ক্লিয়াৰ হ'ল চাগে মই যিখিনি পাৰোঁ যিখিনি জানো দেখিছোঁ সেইখিনিয়ে ক'বলৈ চেষ্টা কৰিছোঁ আৰু সেয়াই আৰু তুমি যদি ৰোষ্টবটত সোমোৱা প্ৰতিটো কাম শিকিব পাৰিবা প্ৰতিটো ডিপাৰ্টমেণ্টৰ কাম শিকিব পাৰিবা প্ৰতিটো ডিপাৰ্টমেণ্টলৈ যাব পাৰিবা মানে কোনো ধৰণৰ ধৰা বন্ধা নিয়ম নাথাকে ৰোষ্টবট এজনৰ চ' ৰোষ্টবট মানে হেল্পাৰ বুলিয়ে ধৰি লওক আৰু হেল্পাৰ আৰু প্ৰতিটো ক্ষেত্ৰতে প্ৰতিটো কাম কৰিব পাৰিব আপুনি আৰু এতিয়া মোৰ হৈ আছে পুলত পাইপবিলাক উলিয়াই আছোঁ আৰু এতিয়া সেইকাৰণে সময় পাইছোঁ সেইকাৰণে ভাইটিয়ে এজনে খুব ৰিকুৱেষ্ট কৰি আছিল সেইকাৰণে ভিডিঅ'টো বনাওঁ বুলি ভাবিলোঁ আৰু ভিডিঅ'টো চাই আপোনাৰ অলপ সহায় হৈছে হ'ব বুলি ভাবোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব কিন্তু স্কিপ কৰিলে বুজি নাপাব কথাবিলাক সেইকাৰণে ভিডিঅ'টো যিসকলে ৰোষ্টবটৰ কামনো কি সেইটো যদি জানিব বিচাৰে একদম ষ্টাৰ্টিঙৰ পৰা লাষ্টলৈকে ভিডিঅ'বিলাক চাব তেতিয়া বুজি পাব আৰু যিমানখিনি মই পাৰোঁ মই আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰোঁ আৰু যিমানখিনি মোৰ নলেজ আছে ইমানখিনি বুজাবলৈ চেষ্টা কৰোঁ তাৰ বাহিৰেতো নাজানো চ' এতিয়া হৈ আছে পুলত তাকে চাই থাকোঁ আৰু এতিয়া শেষত আপোনালোকক ৰোষ্টবটৰ মানে হেল্পাৰৰ চেলাৰিটো কৈ দিছোঁ আপুনি মিনিমাম মানে আপোনাৰ খোৱা বোৱা থকা মেলা অহা যোৱা চব কাটি মেলি অলৰেডি চব কাটি মেলি আপুনি 18-19 পাই যাব মানে 18-19,000 টকা পাই যাব আপুনি আপোনাৰ বোনাছ চোনাছ চব পাব আৰু থকা মেলা খোৱা সেইখিনিতো সুবিধা পাবই চব পাব সেইবিলাক ৰোষ্টবটত আৰু এতিয়া ডিউটিৰপৰা আহি গা চাহ ধুই মেলি ফ্ৰেছ হৈ ল'লোঁ আৰু আজি ভিডিঅ'টো যিখিনি ক'লোঁ যিখিনি মই ইমান বছৰে কাম কৰি দেখি আছোঁ শিকি আছোঁ চ' সেই কথাখিনিকে আপোনালোকৰ ওচৰত বিৱৰি ক'লোঁ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু মোৰ ভিডিঅ' বনোৱা মূল উদ্দেশ্য আগতেও কৈছোঁ আৰু এতিয়াও কওঁ যে মোৰ ভিডিঅ'টো ভিডিঅ'বিলাক চাই যাতে কাৰোবাৰ যাতে 1% হ'লেও সহায় হওক সেইটোৱে ভাবোঁ চ' ইনফৰ্মেশ্যনবিলাক দিবলৈ বিচাৰোঁ ত' কিবা যদি মোৰ ভুল হয় আপোনালোকে ক্ষমা কৰি দিব যিমানখিনি পাৰোঁ মই আপোনালোকৰ আগত ক'বলৈ যিমানখিনি পাৰোঁ মই জানেই
আগতে এনেকে ক্যামেরা আগত হওয়ার মানে কোনো অভ্যাস নাই, অল্প চেষ্টাহে করেছো অল্প ভিডিওবিলাক বনাবলৈ। তো হে রোস্তাবটৰ মানে হেল্পাৰৰ কামবিলাক কেনেকুৱা ধৰণৰ আপোনালোক বুজাই দিব, কমেন্ট কৰি জনাব আৰু ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব লগৰবোৰৰ লগত, তেতিয়াহে তেওঁলোকেও বুজি পাব যিবিলাকে এনেকুৱা প্ৰাইভেট ৰিগত সোমাম বুলি ভাবি আছে, চ' তেওঁলোকৰ অলপ সহায় হ'ব। আৰু চেনেলটো নতুনকৈ আহিছে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। আজি ভিডিঅ'ত ইমানখিনিতে সামৰিছোঁ, লগ পাম অন্য এটা ভিডিঅ'ত। জয় অসম।